সো এইফালে বাইক দেখা পাইছে বেক চাইডৰ পৰা সেক্সি লাগি আছে মানে লুকসটো বঢ়িয়া হবে বাইকখনৰ এতিয়া মই যেতিয়া আহিছো ন মানে মই দেখা পাইছো পাব্লিকে বম চাইছে পুৰা ৰিয়েকচন কিন্তু বম দিছে মই যতে যাওঁ মানে যিমান মানে guys good afternoon আৰু কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে পৰা বঢ়িয়া মোৰ পৰা বিন্দাস আৰু বহুত দিনৰ পিছত ভিডিঅ' বনাবৰ কাৰণে ওলাই আহিছো মানে মটো ব্লগিং বহুত দিনৰ পিছত আৰু এখন বাইক দেখা পাইছে কিমান বেছি লেতেৰা হৈ আছে বহুত বেছি লেতেৰা মানে এতিয়া ধূলিৰ দিন ন বৰষুণ নাই তো ধূলিৰ দিন পুৰা বাইক অৱস্থা নাই আৰু আজিৰ পৰা আমাৰ বিহু বন্ধও দিছে আজি হ'ল 13 তাৰিখ সকলোকে হেপী ভোগালী বিহু তো এইটো ৰাস্তাতে গৈ আপোনালোকৰ এটা বঢ়িয়া বস্তু দেখাম থাম্বনেইল দেখি কিনে গম পাইছে কি বস্তু দেখাবৰ কাৰণে গৈ আছোঁ বহুত দিনৰ পিছত এটা মডিফিকেশ্যন বাইকৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ তো আশা কৰোঁ সকলোৱে যেনেকৈ আগৰ ভিডিঅ'ত যেনেকৈ মোক ছাপোৰ্ট কৰিছিল সেইটো ভিডিঅ'ৰ কাৰণে আচলতে মোৰ বহুতখিনি ৰিচ হ'ল মোৰ চেনেলটো চ' 2,80,000 নে 90,000 মোৰ ভিউজ গৈছিল সেইটোত বাকী দুটামান বনাইছোঁ তাত 15,000 20,000 তেনেকৈ গৈছিল চ' এইটো ভিডিঅ'টো আই হোপ ধুনীয়া এটা ৰিজাল্ট পাওঁ চ' যি নহওক লাইক কৰিব বঢ়িয়া আছে ভিডিঅ'টো আৰু কমেণ্ট কৰিব কেনেকুৱা হৈছে বাকী যদি পাৰে শ্বেয়াৰ কৰি দিব চ' ফাইনেলি লোকেশ্যন আহি পালোহি দেখা পাইছে এইখন বাইক অলপ দূৰত আছে মই এতিয়া ভালকৈ নেদেখাওঁ মানে এতিয়া যাওঁতে ই চলাব তাত যাই কিনে এটা ধুনীয়া এটা লোকেশ্যনত যাম লোকেশ্যনত যাই কিনে বাইকখনৰ ওপৰত ফুল ডিটেইলছ দি দিম কেনেকুৱা কি বাইক আছিল কিমান টকা খৰচা গ'ল তো বহুতেই ষ্টাৰ্ট কৰাৰ কাৰণে ষ্টাৰ্ট কৰি আছে ষ্টাৰ্ট হৈ গ'ল দিয়া বঢ়ি আছে তো আৰু এইখিনি যদি চাই কি ক'ব লাগে গম পায় এটা লাইক কৰি দিব তো এতিয়া আগলৈ যাওঁ বঢ়ি আছে চ' এইফালে বাইক দেখা পাইছে বেক চাইডৰ পৰা সেক্সি লাগি আছে মানে লুকসটো বঢ়িয়া হবে বাইকখনৰ চ' এটা কাম কৰোঁ জেগাতকৈ ধুনীয়াকৈ বাইকখন দেখাই আছোঁ আপোনালোকক ঠিক আছে চ' ফাইনেলি ধুনীয়া এটা লোকেশ্যনত আহি পালোহি আৰু দেখা পাইছে এইফালে পূৰা চাহ বাগান আৰু এটা ধুনীয়া পূৰা খালী ৰাস্তা আৰু এইখনে বাইকখন কি বাইক হয় মই ধুনীয়াকৈ সকলোখিনি কৈ আছোঁ তো তাৰ আগতে এই ভাইৰ লগত অলপ চিনাকি হৈ লওঁ তো ভাই তোমাৰ নামটো কোৱা প্ৰথম মোৰ নামটো নুৰ হুছেইন আলি হয় নুৰ হুছেইন আলি নুৰ হুছেইন আলি তো ভাই এখন বাইকখন বনাইছে কি বাইক হয় চাউণ্ডটো নিচাকৈ আহোঁতে অলপ চাউণ্ডটো শুনা পাইছে চাউণ্ডটো চাগে শুনি গম পাইছে কি বাইক হয় তুমি কৈ দিয়া বাইকখনৰ ডিটেইলছ Yamaha এখন একচুয়ালি Yamaha Rx100 হয় Rx100 হয় Rx100 খন মই এখন মানে নিজে কাস্টমাইজ কৰিছো তোমাৰ নিজৰ দোকান আছে নেকি মোৰ নিজৰ আমসিং জোৰাবাটৰ দোকান আমসিং জোৰাবাটৰ দোকান আছে বাইক মডিফিকেশ্যনো কৰে এনে গেৰেজ হয় মানে টু হুইলাৰ মানে এ টু জেড কামখিনি হৈ যায় আৰু মডিফিকেশ্যন যদি কাৰোবাৰ কৰিব মন যায় মোক বহুতৰ কমেণ্ট আহি থাকে মেছেজ আহি থাকে যে ক'ত কৰিম মডিফিকেশ্যন তো মই তেজপুৰৰ বহুতখিনি এড্ৰেছ দিছিলোঁ বাৰু তেজপুৰত আছিল মোৰ চিনাকি বাকী গুৱাহাটীত কি আছে আৰু এখন দোকান আছিলে তাৰো চিনাকি হেৰি দিছিলোঁ এতিয়া ইয়াক মই নতুনকৈ লগ পাইছোঁ তো কোনোবাই যদি কৰিব বিচাৰে গুৱাহাটী ওচৰে পাজৰে বা যোনে নহওক ওচৰে পাজৰে যদি কোনোবা আছে বা গুৱাহাটীৰ যদি কোনোবাই এনেকৈ বাইক মডিফিকেশ্যন কৰিব বিচাৰে তেন্তে মই ভাই নাম্বাৰ দি দিব মই ডেছক্ৰিপশ্যন বক্সত মই নাম্বাৰ দি দিম তো ভাইক কণ্টেক্ট কৰিলে হ'ল বা মোক কণ্টেক্ট কৰিলে হ'ল মই তেতিয়া ধুনীয়াকৈ কণ্টেক্টটো লগাই দিম তো বাইকখনৰ এতিয়া মই দেখাই আছোঁ ভাই প্ৰথমতে কোৱা তুমি কি বস্তু হেৰি কৰিছা বাইকখনত কি চেঞ্জেছ কৰিছা কি মডিফিকেশ্যন কৰিছা এফালৰ পৰা কৈ যোৱা মানে বাইকখনত ইয়াৰ খালি Yamahaৰ যিটো Yamaha Rx100 যিটো খালি ইঞ্জিনটো যে আছে বাট খালি ইঞ্জিনটোহে মানে Yamaha Rx100 বাকী যিমান পাৰ্ট আছে গোটেই চেঞ্জ কৰা আছে পৰা সাসপেনশনৰ পৰা এলহুল টেংকি চেচিছৰ লৈকে আনকি মই মানে সেলফো লগাইছিলোঁ বাট মানে সেলফটো অলপমান ডিস্টার্ব দিয়ে তাৰ কাৰণে মই সেলফটো এতিয়া বৰ্তমান কিন্তু এইবিলাক বাইক কি লেজেণ্ডাৰী বাইক ন এখন এটো কিক থাকিলে ভাল লাগে ৰাফ এণ্ড টাফ থাকিলে বেছি ভাল লাগে মানে কিকত মানে কি কেতিয়াবা যদি আমি মানে ৰাধা কৰবাত ওলাই গ'লে মানে কি হয় কিকত ষ্টাৰ্ট কৰিবৰ কাৰণে অলপ অসুবিধা হয় মানে ৰানিঙত মানে কি সেলফটো মাৰি কেনেকৈ সোনকালে হয় সেইটো হয় তাৰ কাৰণে মই মানে সেলফটো লগাইছিলোঁ বাট ইয়াৰ চেঞ্জিং হ'ল প্ৰথম আমাৰ ইয়াৰ টেংকিটো আহিল এইটো হেৰি নেকি এইটো টেংকিটো জিটি 650 ন টেংকি তাৰপিছত হেণ্ডেলটো আমাৰ এইটো কাষ্টমাইজ হেণ্ডেল হয় মই এইটো নিজে হেণ্ডেলটো ডিজাইন কৰি বনাইছোঁ এইটো একচুৱেলি হেণ্ডেলটো চাব পাৰে হেণ্ডেলটো ব্ৰড হয় বহুত হেণ্ডেলটো চেঞ্জ কৰিছে বাকী টেংকিটো ক'লে GT 650 বাকী আৰু হেডলাইট এছেম্বলিটো মই চেঞ্জ কৰিছোঁ এইটো আপোনাৰ LED হেডলাইট হয় এইটো হেডলাইট এইটো পাই যায় মাৰ্কেটত এইটো মাৰ্কেটত পাই যায় এভেইলেবল আছে কোনোবাক যদি কাষ্টমাৰ যদি ডিমাণ্ড কৰে মই এনেকুৱা ধৰণৰ চেম বনাই আনি কেনেকৈ লগাই দিব পাৰিম যিকোনো বাইকত ইনষ্টল কৰিব পাৰিম তাৰপিছত থাকি গ'ল এলহুইলটো থাকিল এলহুইলটো কিহৰ লগাইছা এলহুইল এইটো মই লগালোঁ ষ্টানাৰ বাইকৰ লগাইছোঁ আৰু ডিস্কখনো লগাই দিছা ধুনীয়াকৈ ডিস্কো লগাই দিছোঁ বাকী আপোনাৰ এইটো থাকে ইঞ্জিন বেলিটো থাকে বেলিখন আছে ইঞ্জিন বেলিটো পালচাৰ 150 লাগিছে বাকী সিটটো মই নিজৰ ডিজাইন মতে মই নিজে এইটো বনাইছোঁ সিটটো চাব পাৰে এইটো ৰাইডাৰজনৰ কাৰণে সুবিধা হ'ব কিন্তু পিলিয়ন বহিব পাৰে নে কমফৰ্ট মানে কমফৰ্ট নহ'ব সিংগল
ৰাইডৰ কাৰণে বেষ্ট কিন্তু লুকছটো পুৰা ধুনীয়া আহি আছে মানে পুৰা কেফে ৰেচাৰ টাইপ আহি আছে একদম সৰু দেখা পাইছে যদি আপুনি অলপ টাইম বহি কিনে যাব যদি আপুনি যদি এডজাষ্ট কৰিব পাৰে তেন্তে বহিব পাৰিব নহ'লে দিগদাৰ আছে বাট মানে মই সিঙ্গেল ৰাইড কৰি ভাল পাওঁ আৰু এইটো কাৰণে মই সিঙ্গেল বনাই লৈছোঁ বাকী এইকেইটা লাইট দুটা লগাইছা এইকেইটা হেণ্ডেল লাইট হয় ন বাৰেন লাইটকেইটা ইণ্ডিকেটৰ হয় ধুনীয়া এইটো ইণ্ডিকেটৰ বাকী এইটো ব্ৰেক লাইট আছে ব্ৰেক এইটো ব্ৰেক লাইট হৈ যায় ব্ৰেক লাইটো হৈ যায় চাগে দুটাই হৈ যায় বাকী হেডলাইটত আছে পাৰ্কিং আছে হেডলাইটত পাৰ্কিং লাইট এইটো যোনটো ৰাউণ্ডকে আছে বাকী মেইন কানেকশ্যনো আছে কি আছে হেডলাইটটো জ্বলিব পাৰে আপাৰ টিপাৰ মাৰিব গোটেইখিনি হৈ যায় মানে গোটেইখিনি কানেকশ্যন আছে আৰু বাকী ইণ্ডিকেটৰটো চেঞ্জ কৰিছে পৰি আছে বাকী এডাল গাৰ্ড লগাইছে গাৰ্ডডালৰ ৰছীডাল ধুনীয়াকৈ লগাই দিছে গাৰ্ডডাল এইটো মই নিজে মানে চকেজৰ পাইপেদি ইয়াক বনাইছোঁ কাটি মেলি ধুনীয়াকৈ এডজাষ্ট কৰি দিছে আৰু বাকী এইটো মাডগাৰ্ডখন মাডগাৰ্ডখনতো মই বেলেগ বাইকৰ পুৰণা বাইকৰ আছিলে মানে ইয়াক খোলোতে মানে মোৰ মনত পৰিল যে এইটো বস্তু মই ইয়াতে লগালে মানে লুকছটো আহিব অবভিয়াছলি আহিছে ধুনীয়া লুকছ আহিছে মানে মই এইটো কাটি কেনেকৈ ইয়াতে মানে লগাই দিছোঁ বাকী ধুনীয়া বহুত আৰু মিটাৰটো দেখা পাইছে RX100 আছে অৰিজিনেল মিটাৰ মানে মিটাৰটো মোৰ ভাল লাগে এইটো কাৰণে মিটাৰটো মানে মই চেঞ্জ কৰা নাই ঠিকে আছে নালাগে চেঞ্জ কৰিব এইটোৱে ভাল লাগি আছে বাকী এইটো চাইলেঞ্চাৰডাল সেইডালে লাগি আছে বাকী চেচিছটো চেঞ্জ কৰিছে পুৰা ছাছপেনশ্যন এইটো বেলেগৰ লগাইছে ফেজাৰৰ হয় বাকী সেইখিনি অকল ক'ব গ'লে বাইকখনৰ চাইলেঞ্চাৰ ইঞ্জিন আৰু মিটাৰ বাকী এই তিনিটা বস্তুৱে আছে বাকী একোৱে নাই গোটেইখিনি চেঞ্জ হৈছে বাকী সেইটোৱে এতিয়া কোৱা তুমি ব্ৰ কিমান দিন লাগিছে বনাবৰ কাৰণে সময়টো মোৰ মেক্সিমাম 6 মান্থ লাগিছে মোৰ সময়টো বাকী বাজেটটো মই যদি ধৰিব যাওঁ মানে কাগজ চাগজ গোটেইখিনি লৈ কেনেকৈ মই মানে 75,000 মানে মোৰ নিজৰ মানে গোটেই বাইকখন বনোৱা মেলাৰ পৰা আদি কৰি কাগজ পত্ৰ চব কৰি মেলি পাৰ্টছখিনি আৰু কাগজখিনি বনোৱাহে মোৰ 75 মান গৈছে মোৰ যিটো মেকানিক চাৰ্জ বা আমাৰ যিটো কামত তো সেইটোতো মই একচুৱেলি ইয়াতে কেলকুলেশ্যন কৰা নাই প্লাছ এইটোতো নিজৰ বাইকৰ কাষ্টমাৰ হ'লেতো বেলেগকৈ হ'ব মানে মই অলপ সময় পাইছোঁ বা নিজৰ কামটো কৰিছোঁ আচলতে মোৰ মতে সোনকালে হৈ যাব চাগে মডিফিকেশ্যনটো 6 মান্থ নালাগে কাৰণ মানে মই কি অলপ বিজি থাকা কি হয় ইয়াৰ নিজৰ দোকান আছে কাষ্টমাৰ আহি থাকে বাইক চাইক ঠিক কৰি দিব লাগে তো এইখনত যিমান পাৰে অলপ সময় দি তেনেকৈ 6 মান্থ সময় লৈছে বাইকখন বনাবৰ কাৰণে তো সেইটোৱে দেখা পাইছে বাইকখন আৰু যদি কোনোবাই যদি আপোনালোকে বনাব বিচাৰে তেন্তে আহি কিনে বিন্দাছ কণ্টেক্ট কৰিব পাৰে মই নাম্বাৰটো দি দিম ডেছক্ৰিপশ্যন বক্সত চ' সেইটোৱে আৰু আমচিঙত আছে এড্ৰেছটো মই দিয়ে দিছোঁ মানে আমচিঙত আছে মানে যোনটো আপোনাৰ পাথৰকুৱাৰীৰ পৰা যেতিয়া সোমাই আহি মেইনলি কেম্পটো পাৰ হৈ কিনে গেটখন এণ্ড কৰিয়ে ৰাইট চাইডে যদি আপুনি পাথৰকুৱাৰীৰ পৰা আহে ৰাইট চাইডে দেখা পাব এই বাইক দেখিলে চিনি পাই যাব সৰুকৈ দোকান এখন আছে তো তাত আহিলে ধুনীয়াকৈ বনাব পাৰে বাকী মই অলপ চিনেমেটিক শ্বট দেখাই আছোঁ অলপ মই চলাইও চাম আৰু এতিয়া মই যেতিয়া আহিছোঁ ন মানে মই দেখা পাইছোঁ পাব্লিকে বম চাইছে পুৰা ৰিয়েকশ্যন কিন্তু বম দিছে মই য'তে যাওঁ মানে যিমান মানে সৰু ল'ৰা বা ছোৱালী যিমান বয়সস্থ মানুহখিনিয়ে গোটেইখিনি চাই বোলে ভাইটি এখন একচুৱেলি বাইকখন কি বাইক হয় আচলতে এখন মানে লেজেণ্ডাৰী বাইক মানে যিমান আগৰ যিমান ভাৰ্জন আছিল যিমান মানুহখিনি আছে গোটেইখিনি মানে এবাৰ চাই বোলে এখন বাইক চাবই চাব গাড়ীখন যদি মানে চাই কেনে গম নাপায় মানে চাউণ্ডটো দি গম পাই যে এখন Yamaha Rx100 হয় আগৰ মানুহখিনিয়ে আৰু ভাইৰ লগত মই সঁচা কথা ক'বলৈ মই তেনেকৈ চিনাকি হৈছোঁ মানে কি হ'ল মই এইটো হাতগাঁও এইফালে ৰাস্তাত সোমাইছিলোঁ পাথৰকুৱাৰীৰ পৰা মই বাইকখন দেখা পালোঁ মোৰ ৰাতি আছিলোঁ 7-8টামান বাজিছিল নেকি তো মই সেইটো টাইমত কি হ'ল মই বাইকখন দেখা পালোঁ দেখা পাই কিনে মই ভাবিছোঁ কাৰ বাইকনো মই ওচৰলৈ গ'লোঁ ওচৰত গৈ কিনে ইয়াক চিনাকি হ'লোঁ যে ভাই তোমাৰ বাইক নেকি কেনেকুৱা কি কথা তো সকলোখিনি চালোঁ তো সেইটো কাৰণে আজি ধুনীয়াকৈ বনাবৰ কাৰণে আহিছোঁ তো এতিয়া অলপ চিনেমেটিক শ্বটটো এনজয় কৰক বাকী মই চলাই কিনে যাম মোৰ বাইকখন চলাব মই তাৰ লগে এখন চলাম তো কেনেকুৱা লাগে সেইটো জনাম চলাই কিনে বাকী পাব্লিক ৰিয়েকশ্যনটো দেখাবলৈ চেষ্টা কৰিম তো এতিয়া অলপ চিনেমেটিক ভাইবটো এনজয় কৰক Running around, break down, chase the light. We're all in, but on the go. Running for my life. So okay guys, এতিয়া অলপ চলাই বুলি চাওঁ so okay সিটটো বহিবৰ কাৰণে বম কমফৰ্টেবল সাইডৰ পৰা যদি কোনোবাই মোক ক্লিপ ল'ব পাৰিলে হয় মজা লাগিল হয় কিন্তু নাই ন আৰু এটা ল'ৰা থকা হ'লে ধুনীয়াকৈ ল'ব পাৰিলোঁ হয়
ব্ৰেকো পুৰা কাৰা ব্ৰেক আছে চালিয়ালে হিচাপে চলায় পাব্লিক ৰিয়েকশ্যন ল'বৰ কাৰণে চেষ্টা কৰিম আহোঁতেতো বম ৰিয়েকশ্যন পাইছিলোঁ এতিয়া চাওঁ কি আহে চাউণ্ডটোৱে মেইন RX100ৰ যেনেকৈ আপোনাৰ ছুপাৰ বাইকৰ চাউণ্ড যেতিয়া যায় যেতিয়া আপোনাৰ গম পায় কাণত যেতিয়া পৰে যেতিয়া দিলত লাগি যায় তো তেনেকৈ RX100ৰ চাউণ্ড যেতিয়া আপুনি কাণেদি শুনা পায় ন পূৰা লাগি যায় সেইটো বহুত ধুনীয়া চাউণ্ড তো সেইটো কাৰণে কোৱা যায় RX100 এখন লিজেণ্ডেৰী বাইক বুলি যিমানে বাইক আহক যিমানে বাইক যাওক RX100ৰ নিচিনা বাইক হ'ব নোৱাৰে বহুত চালিয়া বাইক আৰু ই মোৰ বাইকত পৰা হাতেৰে চলাই আছে বে ক্ৰুজ কণ্ট্ৰল অন কৰি আছে বঢ়িয়া চলাবলৈ চিটটো বহুত কমফৰ্ট আছে বহুত ধুনীয়া চিট হৈছে দিয়া চ' এইখনে বাইকখন আৰু আহি পালোঁ এইটো গেৰেজটো চাই লওক এনেকৈ যেতিয়া আপুনি আহিব আমচিং আপোনাৰ মিলিটাৰী গেটটো যেতিয়া পাৰ কৰিব আমচিঙত আহি কিনে এইখন যোনখন সৰু দোকান এখন দেখা পাইছে তো এইখনেই হৈছে আগফালে এনেকৈ খালী অলপ স্পেচ আছে তো এইখিনি বঢ়িয়া তো এতিয়া মই ধুনীয়াকৈ ওলাই দিওঁ আৰু ভিডিঅ'টো বনাই হৈ গ'ল চ' যদি কোনোবাই আহিবৰ কাৰণে বিচাৰে যদি কোনোবা আহে ইন কেছ তোমাৰ ওচৰত মডিফাই কৰিবৰ কাৰণে অলপ ডিছকাউণ্ট কৰি কিনে যদি মোৰ থ্ৰু দি আহে ঠিক আছে তো সেইটোৱে যদি কোনোবা আহে মোৰ নামটো ল'ব ধুনীয়াকৈ তো ভাই ডিছকাউণ্ট কৰি কিনে ধুনীয়াকৈ এনেকুৱা এখন বাইক ইয়াতছে ক'ব গ'লে যেনেকুৱা বিচাৰে আপুনি যেনেকুৱা বিচাৰে সেইটোৱে বনাই দিব যেনেকুৱা বিচাৰে তেনেকুৱা ডিমাণ্ডৰ ওপৰত তো ঠিক আছে ভাই আহিলে লগ পাম আকৌ লগ পাম হা লগ পাম তো তুমি বিজি আছে তো সময়খিনি দিয়াৰ কাৰণে বহুত বহুত থেংক ইউ দিয়া যাওঁ হা দিয়া চ' গাইজ তাৰ পৰা বঢ়িয়াছে ওলাই মেলি আহিলোঁ আৰু ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ অলৰেডি বহুতখিনি দীঘল হৈ গৈছে তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি চাই কেনে ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত বেল এখন দবাই দিব যাতে মোৰ নতুন আপডেটবিলাক প্ৰথমতে পায় চ' দিছ ইজ আ বয় আকৰাম ভাই চাইনিং অফ টুডে ৰাইট হাৰ্ট ৰাইট চেফ বাই বাই থেংক ইউ জয় অসম পিছ